নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কাচিঅলীলৈ স্বাগতম জনালোঁ আপোনালোকৰ বহুতে সুধি আছিলে ডি এল এড প্ৰি এণ্টি টেষ্ট পৰীক্ষা কেতিয়া হ'ব বা পৰীক্ষাটো হ'বনে নাই অনলাইন হ'বনে অফলাইন হ'ব সুধি আছিলে আৰু কালি এছ চি আৰ টিৰ পৰা এখন ন'টিছ আহিছে আৰু ন'টিছখনত পৰীক্ষা কেতিয়া হ'ব উল্লেখ কৰিছে তেতিয়াহ'লে ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তাৰ আগতে আপোনালোক যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে ভিডিঅ'বোৰ প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব এইখনেই হৈছে কালি এছ চি আৰ টিৰ পৰা অহা ন'টিছখন ইয়াতে উল্লেখ কৰিছে ডি এল এড প্ৰি এণ্ট্ৰি টেষ্ট বাৰ ছেপ্টেম্বৰ দুহেজাৰ একৈছত হোৱাৰ কথা আছিল কিন্তু পৰীক্ষাটোৰ পিছুৱাই দিয়া হৈছে এতিয়া কৈছে যে ইয়াত ঊনৈছ ছেপ্টেম্বৰ দুহেজাৰ একৈছত এই পৰীক্ষাটো অনুষ্ঠিত হোৱাৰ কথা কৈছে আৰু ইয়াতে লগতে উল্লেখ কৰিছে যে সেই ছেমিষ্টাৰ বা ফৰ্থ ছেমিষ্টাৰৰ পৰীক্ষাবিলাক অফলাইন মুডত এক ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত কৰা হ'ব আপোনালোকে যদি ন'টিছখন ৱেবছাইটত গৈ নিজে চাব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সতো লিংকটো দি থ'ম আপোনালোকে তাত গৈ ন'টিছখন নিজে চাই আহিব পাৰিব গতিকে আপোনালোকে গম পালেই পৰীক্ষা কেতিয়াও অনুষ্ঠিত হ'ব পৰীক্ষালৈ বেছিদিন নাই ভালদৰে পঢ়ক আজি ইমানখিনিয়ে আছিল আমাৰ ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট কৰি দিবলৈ নাপাহৰিব আৰু পুনৰ এটা অন্য ভিডিঅ'ত লগ পাম ধন্যবাদ